সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি মিছাকে সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল আজি গোলমাল ওয়ান দা ইয়াত কি কৰি আছে এই ৰৈছো আপুনি কি থানাৰ পৰা আহিছে অহ থানাৰ পৰাই মেডাম আছেনে আছে আপোনাক বিচাৰি আছে যাওক এই নাই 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 জাৰণটো খাব যাব নোৱাৰো দেই মই একদম গৰম হৈ আছে যাওক এই বেয়া পাওঁ হয় নেকি হা ভাল মানুহৰ লগত তেনেকুৱা অস্ত্ৰ শস্ত্ৰ থাকে উমা তুমি মোৰ সংসাৰখন খেলি মেলি নকৰিবাচোন সোনকালে পেকিং কৰ তোৰ সংসাৰৰ কথা নাই আজি ৰাতিয়ে আমি ওলাই যাবগৈ লাগিব কি অঁ আজি ৰাতিয়ে যাব লাগিব সি মোক ৰঙা চকু দেখুৱাই হা তাৰ মই এটা এটা কথাৰ হিচাপ ল'ম এই কাঞ্চাৰ নাম শুনিলে সাৰা গুৱাহাটীৰ মানুহ কঁপি থাকিব এনেকুৱা কৰি এতিয়াৰ পৰা আমি গুৱাহাটীত বেলেগ বেলেগ ধৰণে চণ্ডিকেট আৰম্ভ কৰিম কি কৰিম চণ্ডিকেট কৰিম বেলেগ বেলেগ ধৰণেৰে চণ্ডিকেট কৰিম আৰু বেলেগ বেলেগ ধৰণেৰে আমাৰ হাতত টকা পইচা আহিব অই দমৰা গৰু তই সঁচা কথা কৈছিলি হ চুলখা আৰু চাচুমা দুয়োটাই ঘৰত নাই খচা খচিকে পলাই গুচি গ বিচাৰিব লাগিব আপুনি মোৰ ঘৰত ইমান ডাঙৰ ঘটনা ঘটি গ'ল তই গমেই নাপাৱ কি ঘটনা চুলখা আৰু চাচুমা ঘৰত নাই দুয়োটাই পলাই গুচি গ হে ভগৱান বিচাৰিব লাগিব বিচাৰিব লাগিব তই যাব নালাগে তই ঘৰটোকে পহৰা দে হয় মোৰ ঘৰত আৰু বেলেগ ধৰণৰ ঘটনা ঘটি যাব পাৰে বুজিছ কি নাই যা চল হঠাৎ কি ঘটি গ'ল আইডিয়াটো কি সেইটো কওক সাৰা গুৱাহাটীত পোষ্টাৰ লগাই দিম পোষ্টাৰ পোষ্টাৰত ডাঙৰ ডাঙৰ আখৰেৰে লিখা থাকিব বীৰু অজয় আৰু মামাক যিজনে ধৰি দিব পাৰিব তাকে 50,000 টকা পুৰস্কাৰ ঘোষণা কৰা হ'ব এ বঢ়িয়া তেতিয়া বীৰু আৰু অজয় ক'তো পলাব নোৱাৰিব আৰু সেই 50,000 টকা লোভত পাব্লিকেও সিহঁতক আনি আমাৰ হাতত গতাই দিব লগতে মেডামেও গম পাব মোৰ ব্ৰেইন কিমান সেইটো বাৰু বুজিলোঁ কিন্তু 50,000 টকা পুৰস্কাৰ দিবলৈ আমি টকা ক'ত পাম বুজি পোৱা নাই ভেৰি চিম্পল আপুনি 25,000 দিব মই 25,000 দিম 50 হৈ গ'ল বৰ ফকটীয়া আইডিয়া দিয়েহে আপুনি হয় নেকি সামান্য চোৰ দুটা ধৰিবলৈ মই পকেটৰ পৰা 25,000 টকা দিম মোৰ আৰু কাম নাই নহয় কি নহয় আপুনি যি কৰে কৰিব মই মোৰ সেই দৰমহা টকাকেইটা খৰচ কৰিব নোৱাৰোঁ আহোঁ আৰে হে আপুনি যি কৰে কৰিব মই কিন্তু পোষ্টাৰ লগামেই আৰু এই পোষ্টাৰ লগাই মই বীৰু আৰু অজয়ক ধৰিম চাব অজয় অজয় ঐ অজয় ঐ অজয় অজয় ঐ মামা সি সঁচাকৈ ঘৰলৈ গুচি গ'ল নেকি তাৰ কাপোৰবোৰো নাই যে তাকেইটো এইখন কি এইখন দেখোন চিঠি হা কি লিখিছে পঢ়চোন মৰমৰ মামা আৰু বীৰু তহঁতে মোক ক্ষমা কৰিবি তহঁতক নোকোৱাকৈ একেবাৰেই গুচি আহিলোঁ মোক এটা ডাঙৰ বেমাৰে লগ দিছে তহঁতক ক'বলৈ ভাল নালাগিল সেইকাৰণে সিদ্ধান্তটো হঠাৎ ল'লোঁ তহঁত ভালে থাক যদি জীয়াই থাকোঁ এদিন লগ হ'ম ঐ বীৰু আহোঁতে তোৰ নীলা ৰঙৰ চোলাটো লৈ আহিলোঁ বন্ধুৰ স্মৃতি বুলি বেয়া নাপাবি ইতি তহঁতৰ মৰমৰ
কাটারী বন্ধু অজয় বেগা। আরে মোক কি চাই আছ হো? বিচার যা। ভোক নাপালো, ক'তো বিচাৰি নাপালো। নাপালি নহয়? নাই, এইফালে চালি সিফালে চালি, কতো নাপালি? কি কৰ? দেখিলি অজয় কিমান ভাল ল'ৰা। আমি তার বেমারক খবরটো পালে দুঃখ পাম বুলি, কষ্ট পাম বুলি সি আমার আগত একো নকলে। সিও জানে আমিনো বেমারক চিকিৎসার বাবে করিব পারিম কি। হব দে, আমি যেনেকৈ নহক টকা কেইটামান গোটাই তাক বিচাৰি ঘৰত গৈ হলেও দি থৈ আহিমগৈ। বন্ধু হৈ তাক ইমান সহজতে হেৰুৱাব নোৱাৰো নহয়। হব দে, নেকান্দিবি। সি আমাৰ মাজৰ পৰা এনেকৈ হেৰাই যাব নোৱাৰে নহয়। সেইটো কাৰণে মই কন্দা নাই, কান্দিছো মই মোৰ নীলা ৰঙৰ চাৰ্টটোৰ কাৰণে। সি গৈছে যাওক, সি বাৰু মোৰ চাৰ্টটো কিয় লৈ যাব লাগে? সেইটো মোক মোৰ ৰঙীয়া গাৰ্লফ্ৰেণ্ডজনীয়ে গিফ্ট দিছিলে। গাৰ্লফ্ৰেণ্ডজনীয়ে মোক কেতিয়াবাই বেকআপ দি গুচি গ'ল, কিন্তু চাৰ্টটো আজিও মোৰ লগত আছিল। যোৱাৰ সময়ত মোৰ চাৰ্টটো কিয় লৈ যাব লাগে? ফুলৰ দোকানৰ ওচৰত যে মক্কেলটো আছে তাক চিনি পাওঁ, চিনি পাওঁ যেন লাগিছে। অ দাদা, ই বৌক লগ কৰিব অহা মক্কেলটোৱে। মই কি কৰোঁ বাৰু? আচ্ছা দা, ইয়াৰ কাৰণে আপুনি জেললৈ যাব লগা হৈছিল। ঐ, এই মক্কেলে ফুলৰ দোকানত কি কৰিছে বাৰু? আচ্ছা দা, ই আকৌ কিবা অংক কৰিছে যেন পাইছো। উঠাই দিওঁ নেকি? উঠাই দিওঁ নহয়, ইয়াক উঠাবই লাগে। এইখন মোৰ ঘৰ আৰু এই ৱালখন মই মোৰ নিজৰ পইচাৰে দিছো, গতিকে আপুনি মোৰ পাৰ্মিশ্যন নোহোৱাকৈ পোষ্টাৰ মৰাৰ সাহস কেনেকৈ পালে? পোষ্টাৰহে য'তে ত'তে মাৰিব পাৰি। হেৰি, আপোনাৰ ঘৰত মাৰক গৈ। হেৰি, ডাঙৰকৈ নক'ব, মই পুলিচৰ মানুহ। মোক পুলিচৰ ভয় দেখুৱাইছো হা? মানুহ চিনি পোৱা নাই? আজি তোক মই শেষেই কৰি পেলাম। ঐ জান, বৰুকণ, কোন ৰছি এডাল লৈ আহ। ই আমাৰ ৱালত পোষ্টাৰ মাৰিছে, ইয়াক মই আজি শেষেই কৰি পেলাম। এইবোৰ কি কৰি আছে? কি কৰি আছে এইবোৰ? দেখা নাই জানো? কেনেকৈ খেলিছে বাইদেউ এইবোৰ? 30 টকা ন? ভাল লাগিছে ভাইটি। কি কৰো বাৰু? আচ্ছা ভাইটি, খাবাটো ভালেই ন?
জেলৰ পৰা কেতিয়া ওলালি? এইবিলাক ঘটনা পিছত কম, সেইবিলাক সব কম, চিন্তা কৰিব নালাগে। কিন্তু ঘটনাটো হৈছে কি, তুমি গছৰ পৰা ফুল ছিঙিব লাগে, তুমি ফুলটো লৰি চৰি আছা যে হেই কিবা পূজা পাতিছা নে বিয়া পাতিছা? তেনেকুৱাই আৰু, মই বিয়া পাতিছোঁ, মন্দিৰতে হ'ব বিয়াখন। ভাল পোৱা ছোৱালীজনী আহি আছে, তাকে ফুলৰ দৰদাম কৰি আছে। তুমি বিয়া পাতিবাতো, চিন্তা কৰিব নালাগে। বিয়া পাতিবা পূজা পাতিবা মই সব কৰি দিম, যি খৰচা লাগে মই কৰিম, চিন্তা কৰিব নালাগে। আচ্ছা হেৰি শৰ্মা, বৰ মৰম লগা ল'ৰা দেই, এটা কাম কৰ, এই ভাইটি উঠাই ল, চবে ধৰি কিনে লৈ আহ, মৰম কৰি উঠাবি দেই। সেইটো বুঝিলো, কিন্তু আপুনি মারিছে কিয়? কিনো প্রশ্ন করেহে, আপুনি নিজে পড়ি কি বুঝি পালে কোকসুন? মই পড়িলো। তেনেহলে কি বুঝি পোৱা নাই? চাও, এইখন মোর ঘর, আর এই ওয়ালখন মই মোর নিজের পয়সারে দিছো, গতিকে আপুনি মোর পারমিশন নোহোৱাকৈ পোস্টার মরার সাহস কেনেকৈ পালে? তেরি পোস্টার হে যতে ততে মারিব পারি, হেরি আপনার ঘরত মারক গৈ, হেরি ডাঙরকৈ নকব, মই পুলিশের মানু, মোক পুলিশের ভয় দেখুয়াইছো হা? মানুষ চিনি পোৱা নাই, আজি তোক মই শেষেই কৰি পেলাম। ঐ জান বৰুকন, কোন এ রসি এডাল লয়া, ই আমার ওয়ালত পোস্টার মারিছে, ইয়াক মই আজি শেষেই কৰি পেলাম। এ মোক কিয় এনেকুৱা কৰিছ, কেলে বাৰু মোক এনেকে চকুত বান্ধি আনিছ, খুলি দে না। ভালদরে বহা, ভালদরে বহা, ভালকে বহ ভাইটি, ভালকে বহ, সব গম পাই যাবি, আর পিছত তই সব গম পাই যাবি, তোর লগত নাটক হব, নিত্য নাটক করে। হ্যাঁ আচ্ছা শর্মা, সকর পট্টি তো খোলি দে। আগৰটো নাহদা নহয় জানো, মানুহজনে খেদিছে কিয়? তহঁতে মোক এনেকে ধৰি আছো কেলে? তই কৈছ, আপোনালোকে মোক এনেকে ধৰি আছে যে কিয়? মই একো ধৰিব পৰা নাই, মোক যাবলৈ দিয়ক। ই ধৰিব পৰা নাই না? হ্যাঁ শৰ্মা, মগজুটো গুট মাৰি গৈছে। হেই তোরে মাথাটো মানে মগজটো নারকলের তেলর তেমা নাকি? হ্যাঁ ঠান্ডা পড়লে গট মারি যায়, করে গট মারি যায় লদ্দুর নশনা। হেই ওয়ালত পোস্টারটো মারিছিল, মানুষজন ইমান অকরা বলে ভবা নাছিল, ভাগ্য ভাল ধরা নপরিল, ধরিব পারিলে মোরে কাপড় কানি গোটেই খুলি রাখিলে হেতেন। হেই মানুষজন ইমান অকরা হওয়াটো ভাল নহয় দে, বেয়া পাও, ইয়াৰ হাতত কেতিয়াবা কোনোবা মানুহ মৰিব। গাড়ীখনো সেইফালে গৈ আছে, কি কৰ? ইমান কিহৰ ভিৰ হৈছে? এ
আমার ফটো দেখুন আমি সেলিব্রিটি হয়ে গেল নাকি বে ও এই কিটা শুন ইহতক ধরি লক ঘটনাটো কি হলো হেই ওয়ালত পোস্টারটো মারিছিল মানুজন ইমান অকৰা বুলি ভবা নাছিল ভাগ্য ভাল ধৰা নপৰিল ধৰিব পাৰিলে মোৰে কাপোৰ কানি গুটেই খুলি ৰাখিলে হেতে এই মানুজন ইমান অকৰা হোৱাটো ভাল নহয় দে বেয়া পাওঁ ইয়াৰ হাতত কেতিয়াবা কোনোবা মানুহ মৰিব ৰবচোন ৰব মানুজনৰ খংটো এতিয়াও কমাই নাই হা মই বুজাই বহাই পঠিয়াইছো ঘৰলৈ গৈ আকৌ কাৰোবাক মাতি নানিলে হৈছে মা কসম কি পাগল মানুহৰ পাল্লাত পৰিছো ৰে একদম পিছে পিছে পহু খেদাদি খেলিছে যি সোপালৰে খেদি আহিছিল আজি দেহ দুশ ছডাল সাৰ দি এডালো বিচাৰি নাপালেহেঁতেন হেই সামান্য ৱালত পোষ্টাৰহে মাৰিছিলোঁ হা তাতেই এই অৱস্থা আৰু বেলেগ কাম কৰাহেঁতেন কি নকৰিলেহেঁতেন হা পুলিচ বুলি অকণমানো সন্মান নকৰা হ'ল ৰ'বচোন মই আপোনাৰ লগত কিয় দৌৰি আছোঁ মোকতো কোনেও খেলা নাই গাড়ীখনো সেইফালে গৈ আছে কি কৰো মিছাকেই সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি মিছাকেই সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি কি যে হল দিন কাল ভাবি যে না লাগে ভাল কি যে হল দিন কাল ভাবি যে না লাগে ভাল গোলমাল আছি গোলমাল গোলমাল আছি গোলমাল সুপাখে মাথু পাই মা ওকে তত নাই মা মন না লাগে ভাল গোলমাল